দিয়া আরম্ভ করে দিয়া। হ্যালো, মাই নেম ইজ নবজিৎ বসুমতারী, মাই মাদার নেম ইজ নবনীতা বসুমতারী, মাই ফাদার নেম ইজ নির্মল বসুমতারী। কাম করে আসো আর গুড মর্নিং, ব্লগটো এতিয়া পৰাই ষ্টাৰ্ট কৰিছো। মই এতিয়া ঘৰ সাজি আছো, আজি পরীক্ষা, যোৱাকালি পরীক্ষা শেষ হওয়া, আজি দেরিকে উঠিছো, 6টা বাজিতে উঠিছো, 5টা বাজাত উঠি আৰু ফুল আৰু ফুল আৰু 6টা বাজাত উঠি, মানে কারেক্ট 6টা নহয়। তাৰপিছত ঘৰ চৰ সাজি লওঁ, তাৰপিছত আজি দিনটো কি কি কৰিব পাৰোঁ, বহুত কাম আছে, একদম ঘৰৰ আলনা চালনা সব উল্টা পুল্টা হৈ আছে একদমবাৰে। কালি সন্ধিয়া আহি পাওঁতে একেবাৰে সব উল্টা পুল্টাই থৈ দিছোঁ, আজি চাফা কৰিম। আৰু মোৰ এটা চেনেল আছে নৱজীৱ ব্লগ, আৰু ৰহ বেছি কথা কৰিব সময় নাই, ৰহ জলি জলি কওঁ। আৰু কি ক'ব খুজিছিলোঁ, পাহৰি থাকিলে বাবুৰ কথা শুনি পাহৰিয়ে থাকিলোঁ, সেইখিনি আছে। আৰু বাবুৰ কিতাপ পত্ৰ পুৰণাখিনি, গোটেই পৰীক্ষা শেষ হ'ল যেতিয়া, বছৰীকা পৰীক্ষা, গোটেই কিতাপখিনি থ'ব লাগিব হেৰি কৰি পেলাই। কিতাপখিনি বাৰু বেলেগে নিব, হেৰিখিনি বহীখিনি চম্ভালি থ'ব লাগিব, গতিকে পুৰণা ট্ৰাংক এখনত থৈ দিম বুলি ভাবিছোঁ। আজি চাই থাকিব ব্লগটো দেই, কি কি হয় মোৰ। আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। কেঁকুৰা এটা, এইটো কেঁকুৰাটো জীয়াই আছে নেকি, জীয়াই আছে বোলে, গৰৈ মাছ, এইফালে পুঠি মাছ, পুঠি মাছ, আকৌ এই তৰা মাছটো ক'ত, এইয়া আমাৰ আজি জালত বহুত মাছ লাগিছে দেই। এয়া এটা বাৰু গুচাই হৈছে দেউতা, আকৌ এইটো জালটো আকৌ ইয়াত কেইটা আছে, দুটা জাল আছে ন দেউতা, চাৰিখন জাল আছে, ইয়াত দুখন, ইয়াত দুখন, চাৰিখন জাল আছে, কিমান হ'ব পাৰে আজি মাছটো বাৰু আমাৰ, 1 কেজি 1.5 কেজিমান হৈ যাব নেকি। ৰাতিপুৱা মায়ে ইয়াত পিঠা বনাই আছে, একদম ভাপত দিয়া পিঠা, আৰু এইফালে এটা হ'ল এইটো কোমল কোমল, একদম খাবলৈ মজা। আৰু এয়া দেখিছেনে পিঠা, পিঠা বাবুৱে মানে একদম কালি পৰীক্ষা শেষ হৈ পেলাই আহিয়ে, আবৈ মোক পিঠা পিঠা খাম, মই পিঠা খাম, একেবাৰে আবৈয়াক সেইকাৰণে ৰাতিপুৱাই পিঠাই বনাই আছে, আপোনালোকক দেখাই দিলোঁ। বিছনা যেনে তেনে অলপ চাফা কৰিব পাৰিছোঁ, আৰু আলনাটো দেখিছে ইমান চাফা হৈ আছে, বেছি নেদেখাওঁ আৰু। আৰু আৰু এইখিনি কিতাপ, ইয়াত বেগতো কিতাপ আছে, এইটো বেগতো কিতাপ, আৰু এইখিনি বহী, যিমান বাহিৰা বহী, যিমান প্ৰেক্টিচ কৰা ড্ৰয়িং আৰু বহী, এইখিনিও চম্ভালিব লাগে, মানে পুৰণা ট্ৰাংক এখনতে ৰাখিম বুলি ভাবিছোঁ। এই দুটা কেলেণ্ডাৰ তাৰ ঢিঙত আছিলে, লৈ আহিলোঁ, ব্ৰাছ কৰে নে, এয়া কলগেট ৰাখি থৈছোঁ, ব্ৰাছ আনিব পঠাইছোঁ বাবু দোকানত। নিহাৰ নিৰংগ, আমাৰ পুৰণা ঘৰটোত ইয়াতে ট্ৰাংক দুখন তিনিখন, এখন VIP, দুখন ট্ৰাংক খালী আছে, আৰু কাপোৰে মানে পুৰণা কাপোৰ আছে, তাতে মই ভাবিছোঁ কিতাপখিনি বহীখিনি ভৰাই থৈ দিওঁ, কঠীয়া থৈ দিছে। আৰু এইটো আমাৰ হাঁহৰ গঁৰাল আছিলে, চব মুৰ্গী থৈ দিছিলোঁ, এতিয়া হাঁহ মুৰ্গী চব মৰিলে, গতিকে এয়া সেনেকুৱা ধৰণৰ হৈ আছে আমাৰ পুৰণা ঘৰ। আনিছ আন, চাব আমাৰ বক্সটো,
pink color, iman dhuniya phool. Dekhise ne, iman dhuniya phool, color to. Kini dhungoi. Kitab kini somphali lo etia, kapur kini. Gakhir utoli ase, babur gakhir utoli ase. Etia phale pitha. Ekdam belak dhoronor. Gakhir, babur karone aru mur karone lalsa aru pitha duta akphale bohi pale khabole ahilo. আগফালে বহি পেলে খাম বুলি আগফালে চাই চাই ৰাস্তাত মানুহ চাই চাই খাম বুলি আনিলো চাহ লুপ লগাই খাম পিঠাটো কেনেকুৱা বে টেষ্টি না লাল চাহ পানী ঢালি দিম বাতিত কোনে কোনে চাহ খাই কমেণ্ট কৰি জনাব দেই মই কেতিয়াবা কেতিয়াবা বাতিত খাই ভাল লাগে আজি বাতিত দিছো আৰু পিঠা আমাৰ গৰুৰ ভাকাত কয় মজা লাউডুম পিঠা বুলি কয় তিল কম দিছে আবয়া নহয় আইতা বাতিতে দিছো একদম গাখীৰটো কোনে কোনে বাতিত গাখীৰ খায় মোৰ চাহটো বাতিত কম হব অলপ আৰু সদায় শিঙি মাছ লাগে বোলে আজি মাগুৰ মাছে এটা লাগিছিলে এইয়া মাগুৰ মাছ তৰা মাছ আৰু সেই কণ বিলাহী দি বনাব বোলে আমাৰ মায়ে আজিহে আজি আৰু আৰু এইটো এতিয়া বৰ্তমান বৰ্তমান খাবৰ কাৰণে এইটো বাচিছে মায়ে আৰু এইখিনি থব শুকুৱাই ঐ মামু বাইদেউ ফোন মই ঘৰ লিপি আছোঁ আৰু সোনকালে ৰিপু কাপোৰো ধুব আছে আৰু আমাৰ মানে গোটৰ মিটিঙো আছে সোনকালে যাব লাগিব গতিকে সোনকালে কামবিলাক কৰি লওঁ তেনেকৈ ভাবিছোঁ আৰু কামেই শেষ নোহোৱা আছে আজি চাফ চিকুণ একদম বহুত কাম তাৰপিছত মাছটো দেখিলে আমাৰ মাছটো জাল পাতিলে একচুৱেলি মাছ লাগিছে এইকেইদিনমান দেউতা আৰু শুকান মাছো অলপ সৰহে গোট খুৱালে কেতিয়াবা সেইখিনি যেতিয়া হেৰি বনাম এয়া কি কয় এইটো চেপা মাছ বনাম তেতিয়া আপোনালোকক দেখাম বাৰু মাছখিনি কিমান হৈছে মই কুকাৰ 8 লিটাৰ কুকাৰ লৈ পেলাই আহি আছোঁ আমাৰ দাদাজী মিটিঙত আজি যে মিটিং আছিলে বুলি কৈছিলোঁ শেষ হ'ল এতিয়া আমি মানে আচাৰতে বহি আছোঁ আৰু এয়া মই মাইনা মাইনাজনীক লৈ আছোঁ আৰু এয়া চব আছে নেদেখা বাৰু আপোনালোকে মই মাইনাজনীক লৈ টাইম পাছ কৰি আছোঁ আমাৰ গুণগুণ মাইনা আবেলি হ'ল এতিয়াও আমি এল পি স্কুলতে আছোঁ মিটিংটো শেষ গ'ল চবে আমি লাষ্ট লাষ্ট আৰু এতিয়া ঘৰত যাম আৰু ঘৰত যাবলৈ ওলাইছোঁ ৰহে চুলিবিলাক অকণমান জ্বলাই জাখাই হৈ থাকে না চাবি এটা আছে মোটা লেখনা চাবিটো দৰ্জাতে ওলমি আছে ক'ৰবাত পৰিব বিচাৰি নাপাম আশাখিনি মোৰ ঘৰটো লাগে নহয় তই টুপি টুপি থাকিবি নেকি আজি মিটিঙত মানে আজি অফিচাৰবিলাক আহিছিলে যে সেই অফিচাৰবিলাকক ভাত খোৱা হৈছিলে আৰু আমি আমি কেইজনীমান আছিলোঁ এইকেইটা বাইদেউহঁতে বনাইছিলে ভাত
পরীক্ষা শেষ হল গতিকে এয়া আমি ফুরিব যাব ওলাইছো এনে রাস্তা ফালে মানে পথার ফালে আপোনালোকক ধান লগাই হৈ গৈছে বড়ো ধান আমাৰ খিনি এইখিনি আমাৰ পথাৰটো এয়া আপোনালোকেতো চিনি পায়ে প্ৰায় দেখাই থাকোঁ মই এইটো আমাৰ লাইনটো এইটো আমাৰ লাইনটো এইটো এই দুটা আমাৰ লাইনটো পথাৰ দেখাই দিলোঁ আৰু এয়া আমি ফুৰি আছোঁ আজি আজি একদম ভাল লাগি গৈছে ফুৰিব আহি তুলু ভাই একবাৰ নাচাওঁ আৰু মানে মোবাইল ফালে বহুত পানী আছিলে তেতিয়া আপোনালোকক দেখাইছিলোঁ মই এইটোতো পুখুৰী বনালে বাৰু জানো মা মঞ্চে কোনো যাওঁ নোৱা যাওঁ ঐ জেউৰা দংমন বিহু ঘূৰালে ঘূৰালে গাড়ী ঘূৰালে গাড়ী ঘূৰালে আৰু এনেকৈ বাইক লৈ কোনে কোনে সন্ধিয়া সময়ত ফুৰিব যায় কমেণ্ট কৰি জনাব দেই আমাৰ মাজে মাজে আনে সময় পালে আমাৰ মালিকে আজি মানে গাড়ীৰ পৰা অলপ সোনকালে আহি পালে আৰু এয়া ফুৰাবলৈ আহিলে কৈছে নিজে নিজে লগ ধৰিছে বল এবাৰ পথাৰ ফালৰ পৰা ফুৰি আহোঁগৈ বুলি বাবুৱে কৈছে ইমান সোনকালে আহি পালোহি না খোজকাঢ়ি গ'লে অলপ দেৰি হ'ব দোকান আছে এইখিনিত দোকানত সোমাওঁ পইচা লাগে না মা